মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ কিছুদিনৰ মূৰত আহিছোঁ। আজি মই আপোনালোকক চিকেন মচলা কাৰী বনাই দেখুৱাম। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো আৰম্ভণিৰ পৰা শেষলৈ চাব। আহকচোন আমি ৰেচিপিটো চাই লওঁ। চিকেন মচলা কাৰী বনাবলৈ মই এয়া 1 কেজি চিকেন এইটো চাইজত এনেকৈ কাটি লৈছোঁ আৰু চিকেনখিনি খুব ভালদৰে ধুইছোঁ। আপোনালোকে 1 কেজিৰ বেছি বা কমো ল'ব পাৰে আৰু পিচবোৰ নিজৰ ইচ্ছা অনুসৰি ডাঙৰ বা সৰু কৰি ল'ব পাৰে। মই ইয়াত এখন চামুচেৰে ডাঙৰ চামুচ ইয়াৰ 4 চামুচ দৈ দি লৈছোঁ। দৈখিনি দিয়াৰ পিছত মই 2টা ডাঙৰ পিঁয়াজ মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ। পিঁয়াজৰ পেষ্টখিনিও এয়া মই দি দিছোঁ। এতিয়া মই ইয়াত 1 টিস্পুন হালধি দিছোঁ, 1 টিস্পুন ৰেড চিলি পাউডাৰ দিছোঁ, 1 টিস্পুন এয়া ধনিয়া দিছোঁ আৰু 1 টিস্পুন জিৰা পাউডাৰ দি দিছোঁ আৰু নিমখটো মই 1 টিস্পুনে এতিয়া দিছোঁ। এই গোটেইখিনি দিয়াৰ পিছত মই এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰিম আৰু 1/2 ঘণ্টা সময়ৰ কাৰণে মেৰিনেট কৰিবলৈ থৈ দিম। ভালদৰে গোটেইখিনি মিক্স কৰি ল'ব লাগিব যাতে মচলাখিনি চিকেনত খুব ভালকৈ লাগি যায়। এয়া মই 1/2 ঘণ্টাৰ কাৰণে মেৰিনেট কৰিবলৈ এইখিনি থৈ দিছোঁ। এতিয়া এই পেনখন ভালদৰে গৰম কৰি লৈছোঁ। এতিয়া ইয়াত মই ইয়াত 3টা পকা জলকীয়া দি দিলোঁ। আপোনালোকে জ্বলা খালে বেছি জলকীয়া দিব পাৰে আৰু এয়া মই 9-10টা কাজু দিছোঁ আৰু 1 টেবুল স্পুন এয়া মই মগজ দি দিছোঁ। এই গোটেইখিনি মই এতিয়া ভালদৰে ফ্ৰাই কৰি ল'ম। অকণমান সময় ফ্ৰাই কৰিম যাতে চেণ্টটো ভাল হয়। এয়া মই ফ্ৰাই কৰি আছোঁ। 2-3 মিনিটত ফ্ৰাই কৰিলে হ'ব। গেছটো মই ল' ফ্লেমত থৈ দিছোঁ। এতিয়া মই এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া মই এইখিনি পেষ্ট বনাই লৈছোঁ। এতিয়া মই এয়া 2টা ডাঙৰ বিলাহী এইটো চাইজত কাটি লৈছোঁ। এইখিনিও মই ইয়াতে এনেকৈ দি একেলগে পেষ্ট বনাই ল'ম। এয়া বিলাহীৰ পেষ্টখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল। মই এখন কেৰাহী ভালদৰে গৰম কৰি লৈছোঁ। ইয়াত মই এই চামুচখনেৰে 4 চামুচ মিঠাতেল এয়া দি দিছোঁ। তেলখিনি এতিয়া মই ভালদৰে গৰম কৰিবলৈ গেছটো হাই ফ্লেমত আনি লৈছোঁ। তেলখিনি এয়া ভালকৈ গৰম হৈ গৈছে। এতিয়া মই ইয়াত এয়া 3 খিলা তেজপাত দি দিছোঁ। এয়া মই 1/2 টিস্পুন জনি বা আজোৱাইন দিছোঁ। জনি দিলে সোনকালে হজম হয় সেইকাৰণে মই অলপ দিছোঁ। আৰু মই এয়া 1/4 টিস্পুন হিং দি দিছোঁ। হিংটো অপশ্যনেল হয়, আপোনালোকে নিদিলে একো নাই। এতিয়া মই এইখিনি অকণমান এনেই লৰাই দিছোঁ এয়া। তাৰপিছত এয়া মই 2টা ডাঙৰ চাইজৰ পিঁয়াজ এনেকৈ মিহিকৈ কাটি লৈছোঁ। এই পিঁয়াজখিনি মই তেলত এয়া 2-3 মিনিট সময় ভাজি ল'ম। এয়া এইখিনি খুব ধুনীয়াকৈ মিক্স হৈ গৈছে। এতিয়া মই বিলাহী, জলকীয়া, কাজু আৰু মগজৰ পেষ্টখিনি যে বনাইছিলোঁ সেইখিনি দি দিলোঁ। আকৌ মই 4-5 মিনিট সময় এইখিনি ভালকৈ লৰাই থাকিম গোটেইখিনি যাতে ভালদৰে মিক্স হয়। সেইটো কাৰণে মই লৰাই থাকিম আৰু গেছটো মই মিডিয়াম ফ্লেমত আনি লৈছোঁ। 4-5 মিনিট সময় এইখিনি আমি লৰাই থাকিব লাগিব। 5 মিনিট পিছত ইমান ধুনীয়াকৈ গোটেইখিনি ফ্ৰাই হৈ গৈছে, ধুনীয়া গ'ল্ডেন ব্ৰাউন কালাৰ হৈছে। এতিয়া মই ইয়াত
1 টিস্পুন হালধি দি দিছো হালধি মই মেরিনেট করতে 1 টিস্পুন দিছিলো কারণে এটা এখিনিয়ে হব আর মই 1 টিস্পুন এয়া রেড চিলি পাউডার দিছো 1 টেবিলস্পুন এয়া নিমক দিছো গুটে এখিনি মশলা দি আকৌ মই অকমান সময় মিক্স কৰিছো 1 টিস্পুন এয়া মই চিকেন মশলাও দিছো গুটে এখিনি মই লো ফ্লেমতে ভাজি আছো এয়া ধুনিয়াকৈ ফ্রাই হৈ গৈছে মশলাখিনিও এয়া তেলৰ পৰা বেলেগ হৈ গৈছে এতিয়া মই এয়া চিকেনখিনি এয়া দি দিছো এয়া মই গোটেইখিনি চিকেন ইয়াত দিলোঁ দি পেলাই এয়া ভালকৈ লৰাই দিছোঁ গোটেইখিনি মচলা যাতে চিকেনখিনিত ভালদৰে মিক্স হয় সেইকাৰণে এইখিনি মই ভালদৰে লৰাইছোঁ এতিয়া মই এইখিনি কভাৰ কৰি 5 মিনিট সময় মিডিয়াম ফ্লেমত থৈ দিম 5 মিনিট পিছত মই কভাৰখন গুচাই চাইছোঁ ধুনীয়াকৈ ফ্রাই হৈছে আৰু অকণমান সময় 2 মিনিটমান আৰু মই ফ্রাই কৰিম তাৰপিছত মই ইয়াত পানী দিম আকৌ মই ইয়াক কভাৰ কৰি দিলোঁ 2 মিনিট পিছত মই কভাৰখন গুচাই চালোঁ ধুনীয়াকৈ চিকেন আৰু মচলাখিনি ফ্রাই হৈ গৈছে এতিয়া মই ইয়াত গৰম পানী দিম এই কাপটোৰ জোখেৰে মই এয়া একাপ আৰু আধা এয়া গৰম পানী দি দিলোঁ আপোনালোকে গ্ৰেভি বেছি খালে আৰু অকণমান বেছি পানী দিব পাৰে বা গ্ৰেভি কমাই খালে পানী কমাই দিব আৰু নিমখো আপোনালোকে নিজৰ টেষ্ট অনুসৰি দি ল'ব এতিয়া মই গেছটো লো ফ্লেমত থৈছিলোঁ হাই ফ্লেমলৈ আনিলোঁ আনি পেলাই 15 মিনিট সময় এইখিনি আকৌ কভাৰ কৰি দিম মাজে মাজে আমি লৰাই থাকিব লাগিব 10 মিনিট পিছত কভাৰখন গুচাই চালোঁ এয়া অলপ হৈছে মই অকণমান লৰাই দিছোঁ এয়া আকৌ 5 মিনিটৰ কাৰণে মই কভাৰখন দি দিছোঁ 5 মিনিট পিছত মই কভাৰখন গুচাই চালোঁ বৰ ধুনীয়াকৈ কাৰীখন হৈছে ইমান ধুনীয়াকৈ গ্ৰেভিৰ কালাৰটো হৈছে চেণ্টটো খুব ধুনীয়া ওলাইছে মই এই কাটা চামুচখনেৰে চিকেন অকণমান ভাঙি চাওঁ খুব ধুনীয়াকৈ সিজিছে সেয়া এতিয়া মই ইয়াত 1/4 টিস্পুন গৰম মচলা দিছোঁ গৰম মচলা লাষ্টত দিলে ধুনীয়া চেণ্ট ওলায় এতিয়া মই গৰম মচলাখিনি দি আৰু আধা মিনিট সময় খেয়াওঁ সেয়া কভাৰখন দিছোঁ আৰু গেছটো একেবাৰে ল' ফ্লেমত থৈ দিছোঁ আধা মিনিট পিছত মই কভাৰখন গুচালোঁ খুব সুন্দৰ হৈছে আপোনালোকে যদি আৰু অকণমান গ্ৰেভিখন কমাব খোজে তেতিয়াহ'লে আৰু 2-3 মিনিটমান থৈ দিব পাৰে ল' ফ্লেমত আমি গ্ৰেভি ইমানে খাওঁ কাৰণে মই গেছটো এয়া ফাইনেলি অফ কৰিলোঁ এয়া চাওক ইমান ধুনীয়া কালাৰ হৈছে ভাল গোন্ধ ওলাইছে খাবলৈ নিশ্চয় ডিলিচিয়াছ হ'ব এতিয়া মই এইখিনি বাতি এটাত পৰিৱেশন কৰিম এয়া মই এই বাতিটোত এইখিনি পৰিৱেশন কৰিছোঁ আমাৰ চিকেন মচলা কাৰী ৰেডি হৈ গ'ল খুব সোনকালে মানে 40-45 মিনিট সময় লাগিছে তথাপিও আমি সোনকালে ৰেডি কৰি দিছোঁ আৰু ইয়াত আমি বেছি জ্বলা বা মা মচলাও দিয়া নাই সেইকাৰণে পৰিয়ালৰ সকলোৱে খাব পাৰিব আৰু এই চিকেন কাৰীখন আপোনালোকে ভাত
পোলাও রুটি সকলের লগত খাই ভাল পাব আপনাদের আশা করছো বনায় চাব আজি চিকেন রেসিপিটো ইমান আশা করছো আপনাদের রেসিপিটো আরম্ভণির পর সকলে চাইছে আর মানে ভাবো আপনাদের এনেকে বনালে ঘরের সকলে খাই ভাল পাব আপনাদের যদি রেসিপিটো ভাল লাগিছে তাহলে লাইক করে দিব আর যদি নতুন ভিউয়ার্স হয় তাহলে মোট চ্যানেলটা সাবস্ক্রাইব করে দিব আকো এটা নতুন রেসিপি লো মানে আপনাদের ওসলে আহিম ধন্যবাদ।